নমস্কাৰ, মই ডক্টৰ জয়ন্ত ৰঞ্জন গগৈ। মোৰ ইউটিউব চেনেলটোলৈ আদৰণি জনাইছোঁ। আপুনি যদি আপোনাৰ ঘৰলৈ নতুনকৈ পাপি এটা আনিম বুলি ভাবিছে, তেনেহ'লে হয় আপোনাৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে। আৰু যিসকলে আগতেও আপোনাৰ ঘৰত কুকুৰ আছিলে কিন্তু দুৰ্ভাগ্যবশতঃ বা বয়স হৈ তাৰ মৃত্যু হৈছে, কিন্তু আপুনি নতুনকৈ এটা পাপি আনিব বিচাৰিছে, তেনেহ'লে আপোনাৰ কাৰণেও এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ বুলি মই ভাবোঁ। কাৰণ আপুনি এজন অভিজ্ঞ ব্যক্তি, কিন্তু আপুনি যেতিয়া পাপি এটা আনিছিলে সেই সময়ৰ ৱেডাৰৰ লগত আজিৰ সময়ৰ ৱেডাৰ কোনো পধ্যে নিমিলে। গতিকে আপোনাৰ কাৰণেও এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'ব বুলি ভাবোঁ। আপোনালোকে যদি নতুনকৈ মোৰ ভিডিঅ'লৈ আহিছে, তেনেহ'লে মোৰ চেনেলটো আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিয়ক। আহক আমি মেইন বিষয়টোলৈ আগবাঢ়ো। আপুনি যদি নতুনকৈ পাপি এটা আনিম বুলি ভাবিছে, তেনেহ'লে আপুনি যদি আজি ভাবিছে তেনেহ'লে আজিয়ে নানিব। মই অনুগ্ৰহ কৰি কৈছোঁ, আপোনাৰ হাতত পইচা থাকিব পাৰে বা আপোনাৰ আশে পাশে আপুনি পাপি এভেইলেবলকৈ পাবও পাৰে, কিন্তু আজিয়ে আপুনি আপোনাৰ পাপিটো আপোনাৰ ঘৰলৈ নানিব। কাৰণ আপোনাৰ পাপিটো অনাৰ আগতে আপুনি বহুতখিনি কথা প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু বহুতখিনি কথা আপুনি জনাটো ইম্পৰ্টেণ্ট। প্ৰথম কথাটো হ'ল, আপুনি যদি এটা পাপি আনিম বুলি ভাবিছে তেনেহ'লে আপুনি কি ব্ৰীডৰ পাপি আনিব খবৰ কৰক, ফ্ৰেণ্ড চাৰ্কলৰ লগত কথা পাতক, আপোনাৰ ঘৰৰ কাৰণে কেনেকুৱা এটা পাপি উপযোগী সেই কথাটো আপোনালোকে বিবেচনা কৰক, তাৰ পাছতহে আপুনি সিদ্ধান্ত ল'ব আপুনি কি ব্ৰীডৰ পাপি আপোনাৰ ঘৰলৈ আনিব। আপোনাৰ যদি সৰু ফেমিলি হয় তেনেহ'লে বা চোৱা চিতা কৰিব মানুহ নাই, তেনেহ'লে আপুনি পাৰিলে স্মল ব্ৰীডৰ পাপি ল'বলৈ চেষ্টা কৰিব। যদিহে আপোনাৰ ঘৰত চোৱা চিতা কৰিবলৈ মানুহ আছে, আপোনাৰ ঘৰত যথেষ্ট জেগা আছে, সি খেলিব পৰাকৈ যথেষ্ট অ'পেন স্পেচ আছে, তেনেহ'লে আপুনি ডাঙৰ ব্ৰীডো ল'ব পাৰে। ইয়াৰ পাছত আহোঁ, আপুনি এটা পাপি ল'ম বুলি ভাবিছে কিন্তু আপুনি পাপিটো কিনিব পাৰিবনে? বেয়া নাপাব, কথাষাৰৰ মাজত এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য নিহিত হৈ আছে, সেইটো কাৰণে আপোনাক এই কুৱেশ্যনটো সোধা হৈছে। হয়, পাপিটো কিনাৰ জোখাৰেহে আপোনাৰ হাতত পইচা আছে, তেনেহ'লে আপুনি অলপ দিন ধৈৰ্য ধৰক। কাৰণ আপুনি এটা পাপি আনিব আৰু তাৰ পাছত মিনিমাম এবছৰলৈকে তাৰ লগত যথেষ্ট পইচা খৰচ হ'ব। প্ৰথম এবছৰ আপুনি যথেষ্ট ভাল খানা খুৱাব লাগিব। যদি আপুনি ভাল খানা নুখুৱায় তেনেহ'লে আপোনাৰ পাপিটো মাক দেউতাকৰ যিটো চেহেৰা, সেই চেহেৰা এটা এডাল কুকুৰৰ যিটো চেহেৰা দেখিছিলে সেই চেহেৰাটো আপুনি নাপাব। দ্বিতীয়তে, প্ৰথম 2-3 মাহত ভেকচিনেশ্যনৰ কাৰণেও আপোনাৰ যথেষ্ট পইচা খৰচ হ'ব। বহুত ক্ষেত্ৰত এনেকুৱা দেখা যায় পৰ্যাপ্ত পৰিমাণে বেলেঞ্চ ফুড নোখোৱালে, যাৰ ফলত সি সম্পূৰ্ণ যিটো এটা ৱেট আহিব লাগে সেই ৱেটটো নাহিলে লাষ্টত আপোনাৰ ধাৰণা এইটো হয় সি পিয়ৰ ব্ৰীডৰ নাছিলে নেকি, বা য'ৰ পৰা আনিছিলে সেই মানুহজনে বা সেই দোকানখনে আপোনাৰ লগত চিটিং কৰিলে নেকি, তেনেকুৱা এটা ধাৰণা বহুত ক্ষেত্ৰত লোৱা দেখা যায়। এতিয়া কথা আহিলে, আপুনি পাপিটো ক'ৰ পৰা কিনিব? যদি দোকানৰ পৰা কিনিব বিচাৰে তেনেহ'লে চাব দোকানখন বিশ্বাসী দোকান হয়নে নহয় বা তেওঁলোক কিমান দিনৰ পুৰণি। যদি আপোনাৰ লোকেল ব্ৰীডাৰৰ পৰা আপুনি কিনিব বিচাৰিছে তেনেহ'লে আপুনি চাব তেওঁলোকৰ ৰেকৰ্ড কেনেকুৱা ধৰণৰ, কাৰণ আজিকালি লোকেল ব্ৰীডাৰো যথেষ্ট ভাল ভাল পাপি ডিল কৰে। নেক্সট পইণ্ট হৈছে, আপুনি ঘৰত আনি পাপিটো ক'ত ৰাখিব সেইটো আগতীয়াকৈ ঠিক কৰি ল'ব লাগিব। আগতে সি ডাঙৰ হ'লে কোন জেগাত ৰাখিব পৰা হ'ব সেইটো আপুনি আগতীয়াকৈ নিশ্চিত কৰি ল'ব লাগিব, তাৰ পাছতহে আপুনি পাপি এটা অনাৰ কথা ভাবিব। আপুনি পাপি এটা অনাৰ পিছত ঘৰত কেনেধৰণে ৰাখিব লাগিব এই বিষয়ভাৱে মই এটা ভিডিঅ' বনাইছোঁ, সেইটো আপোনালোকে চাই ল'ব পাৰিব। আৰু এটা কথা মন কৰা যায়, আপোনাৰ ঘৰলৈ যেতিয়া আপুনি পাপিটো আনিব তেতিয়া সি আপোনাৰ ঘৰত সি ঢুকি পোৱাকে থকা সকলো বস্তু কামুৰি পিনাই আপুনি পেলাব বা কামুৰি নষ্ট কৰিব। গতিকে প্ৰথম অৱস্থাত যেতিয়া আপুনি পাপিটো আনিব তাৰ আগতে আপুনি ঘৰত যদি আপোনাৰ কাৰ্পেট পাৰি থোৱা থাকে তেনেহ'লে অনুগ্ৰহ কৰি কাৰ্পেটখন উঠুৱাই থ'ব, কাৰণ কাৰ্পেটখন সি যথেষ্ট নষ্ট কৰিব। আৰু এনেকুৱা ধৰণৰ জেগাত তাক বেছিকৈ ৰাখিবলৈ চেষ্টা কৰিব য'ত আপোনাৰ মূল্যৱান বস্তুবিলাক সেই সৰু অৱস্থাত সি মৰি নষ্ট কৰিব নোৱাৰে। সৰু অৱস্থাত বস্তুবিলাক কামুৰি সি নষ্ট কৰিম বুলি নাভাবে, বেবী অৱস্থাত তাৰ দাঁতকেইটা কুটকুটাই
আৰু সেইকাৰণে সি মুখৰ আগত যি বস্তু পায় তাকে সি কামুৰিব বিচাৰে। তাক এনেকৈ এটা ৰুমত ৰাখিবলৈ চেষ্টা কৰিব যিটো জেগাত কম অনিষ্ট কৰিব পৰা বস্তু থাকে। বহুতে আপোনাক ভয় খুৱাই দিব পাৰে, সি লেট্ৰিন গোট কৰিব, লেট্ৰিন কৰিবলৈ যথেষ্ট অসুবিধা হ'ব, য'তে ত'তে লেট্ৰিন কৰিব, কিন্তু নহয়, আপুনি যদি তাক ভালকৈ ট্ৰেইন কৰে তেনেহ'লে সি এটা নিৰ্দিষ্ট জেগাত লেট্ৰিন কৰিব। আৰু মই সেই কথাখিনিও মই জনাই এটা ভিডিঅ' বনাই আছোঁ, সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে। তাক যদি আমি ভালকৈ ট্ৰেইন কৰোঁ তেনেহ'লে সি এটা নিৰ্দিষ্ট জেগা বাদ দি বেলেগ জেগাত সি না লেট্ৰিন কৰিব না প্ৰস্ৰাৱ কৰিব, আপুনি সেইটো শিকোৱাটোৰ ওপৰত ডিপেণ্ড কৰিব। আপুনি যদি মই কোৱা ধৰণে তাক প্ৰস্ৰাৱৰ বা লেট্ৰিনৰ ট্ৰেইনিংটো দিয়ে তেনেহ'লে সি 2-3 দিনৰ ভিতৰত সেই অভ্যাসটো ল'ব বুলি ক'ব পাৰোঁ। আপুনি যদি বেছি দেৰিলৈকে শুই থকাটো আপোনাৰ অভ্যাসত পৰিণত হৈছে তেনেহ'লে আপোনাক কেইদিনমান সি কিন্তু কষ্ট দিব, কাৰণ পাপী অৱস্থাত সি যথেষ্ট সোনকালে উঠিব আৰু সোনকালে উঠি আপোনাক জগাব, আপোনাৰ টোপনি নষ্ট কৰিব। এইখিনি কেইদিনমান কিন্তু আপোনালোকে বিয়েৰ কৰিব লাগিব, তাৰপাছত সি অভ্যাসত পৰিণত হ'ব, আপোনাৰ লগত এডজাষ্ট হৈ যাব। সেইখন মই এটাই কথা ক'ব বিচাৰিছোঁ, আপুনি যদি পাপী ল'ব বিচাৰিছে ৱেলকাম, কাৰণ আপুনি অফিচৰ পৰা আহিছে যথেষ্ট ভাগৰে আহিছে, পাপীটোৰ লগত যেতিয়া আপুনি অলপ সময় খেলিব তেনেহ'লে দিনটোৰ যি সকলো ধৰণৰ কষ্ট ভাগৰ সি নিউট্ৰেল কৰি দিব। কিন্তু এটা কথা মন কৰিব, আপুনি যেতিয়া পাপীটো লয় আপোনাৰ ঘৰলৈ পাপীটো নিয়াৰ আগতে নিয়েৰেষ্ট কোনোবা ভেটেনেৰি হস্পিটেল নহ'লে আপোনাৰ ঘৰৰ কাষত থকা কোনোবা এখন ক্লিনিকছত বা কোনোবা এজন চিনাকি ডক্টৰৰ ওচৰত নি পাপীটো ভালদৰে চেক আপ কৰাই ল'ব, তেওঁৰ পৰাও বহুতখিনি কথা আপুনি জানি ল'ব, কাৰণ আপুনি পাপীটো নি ঘৰলৈ কেনেধৰণে ৰাখিব, তাৰ লগত কি কৰিব, কি খুৱাব। আৰু আপুনি যদি মোৰ পৰা এই কথাখিনি জানিব বিচাৰে তেনেহ'লে আপোনাৰ কাৰণে মই এটা ভিডিঅ' বনাইছোঁ, যিটো ভিডিঅ'ত আপুনি পাব আপুনি ঘৰলৈ নি পাপীটোৰ লগত কেনেধৰণে ব্যৱহাৰ কৰিব, কেনেধৰণে ৰাখিব, আৰু পাপীটো কিনা দিনা আপুনি সমস্ত এইখিনি বস্তু নিনি কি কি বস্তু নিব লাগিব এই গোটেইখিনি জনাই মই এটা ভিডিঅ' বনাইছোঁ, সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে। যদি ভিডিঅ'টো চাই ভাল লাগিলে আপোনাৰ কাৰণে নহ'লেও যদি আপুনি বেলেগৰ কাৰণে যদি শ্বেয়াৰ কৰিব পাৰে তেনেহ'লে বেলেগৰ লগত এই কথাখিনি শ্বেয়াৰ কৰিব পাৰে। আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আপুনি প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।